সকলৰ খবৰ ভাল? ঠিক আছে, খুব বঢ়িয়া, সব ভালে থাকক তাৰে কামনা কৰিছো। আৰু এটা নতুন গীতেৰে আজি অনুষ্ঠান আৰম্ভ কৰিম। আপোনালোকে তেজাল তেজাল শুনিছে নেকি? এইবছৰ শুনিছে? শুনা নাই? শুনিছে? শুনাই দিওঁ নেকি নতুন গান এটা? তেজাল তেজাল এইবছৰ থিয়েটাৰ সূৰ্যৰ এটা খুব জনপ্ৰিয় গীত, ৰাইজে খুব ভাল পাইছে, আপোনালোকেও চাগে ভাল পাব, মই গাই শুনাইছোঁ। তেজাল তেজাল মৰম দুবাহু উমান উমান সিহৰণ বুকু হৰিণী হৰিণী তোমাৰ চকুত এসাগৰ সপোন আঁকিলো, হেজাৰ হেজাৰ প্ৰেম তোমাক যাচিলোঁ।